নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে অসমৰ নম্বৰ ওৱান ক্ৰিকেটিং নেটৱৰ্ক ক্ৰিকেট গুৰু আছাম। বহুতে কমেণ্ট দি আছে এটা ভিডিঅ'ত, মোৰ সাধাৰণতে পুৰণা ভিডিঅ', অসম টীমে চান্স পাব বুলি যিটো এটা বাতৰি ওলাইছিল IPLত চান্স পাব বুলি। দেৱজিত শইকীয়াও কৈছিলে অসম ক্ৰিকেট সন্থাৰ যে দাবী উত্থাপন কৰিব, সেইটো আছিলে পুৰণা ভিডিঅ'। আৰু সেই পুৰণা ভিডিঅ'টোতে এতিয়া গৈ পেলাই কিছুমানে কমেণ্ট দি আছে যে নহয় তোমাৰ ভুল হৈছে, কিন্তু মই তেওঁলোকক ক'ব বিচাৰিম যে সেইটো আগৰ ভিডিঅ', গতিকে আগতে যিটো খবৰ ওলাইছিলে এতিয়া খবৰটো অলপ সলনি হ'ল, কথাখিনি সলনি হ'ল, পৰিস্থিতি সলনি হ'ল, গতিকে খবৰটো মানে মূল্যহীনৰ দৰে হ'ল। গতিকে সেইটো এটা পুৰণা ভিডিঅ', পুৰণা ভিডিঅ'টো তেনেকুৱাই আছিলে কথাখিনি, কিন্তু তাৰ পাছত কথাখিনি সলনি হ'ল, গতিকে সেইটো এতিয়া দিয়া ভিডিঅ' নহয়, এসপ্তাহ দুসপ্তাহ তিনি সপ্তাহমানৰ আগত দিয়া ভিডিঅ', গতিকে তাক লৈ পেলাই আপোনালোকে ইমান ভাবিবলগীয়া একো কথা নাই। গতিকে মই এটা ভিডিঅ' নতুনকৈ বনাই দিছোঁ তাৰ ওপৰত যে অসম টীমে কিয় চান্স নাপালে, কিয় অসম টীমৰ দাবী বাদ পৰিল। এতিয়া খবৰ যে ওলাই আছিলে, বহুতে শুনিছিলেই খবৰ ওলাই আছিলে যে অসম টীমে IPLত চান্স পাব, নৰ্থ ইষ্টৰ পৰা এটা টীমে IPLত চান্স পাব। দাবী উত্থাপন কৰাৰ কথা আছিলে 24 ডিচেম্বৰত মিটিং হৈছিলে, সৌৰভ গাংগুলী উপস্থিত আছিলে আৰু বিভিন্ন BCCIৰ সদস্যসকল উপস্থিত আছিলে, বিভিন্ন ৰাজ্যৰ ক্ৰিকেট বোৰ্ডৰ সভাপতি সম্পাদকসকল উপস্থিত আছিলে। সেই মিটিংখনত কি হ'ল, সেই মিটিংখনত IPL 2022 চনত 10টা টীমেৰে সৈতে অনুষ্ঠিত হ'ব বুলি এটা সিদ্ধান্ত গ্ৰহণ কৰা হ'ল। 9 নম্বৰ টীমটোতো আহমেদাবাদ হিচাপে আগৰ পৰাই ফিক্স হৈ আছিলে, 10 নম্বৰ টীমটো এতিয়া নৰ্থ ইষ্ট বা অসমৰ পৰা হয় নে নহয় এইটোত এডাল প্ৰশ্নবোধক চিন উদয় হৈ আছিলে। তাৰপাছত কি হ'ল, দাবী উত্থাপন কৰিলে, অসমৰ ফালৰ পৰা দাবী উত্থাপন নকৰাকৈ থকা নাই, আগৰ পৰা কৈ থকা হৈছে, BCCIক সেই কথাটো কৈ থকা হৈছে, উনুকিয়াই থকা হৈছে। দেৱজিত শইকীয়াও গৈ পেলাই গাংগুলীকে আদি কৰি জয় শাহকে আদি কৰি কথাটো কৈছে, আগতেও কৈছে, কিন্তু সেই মিটিংখনত কি হ'ল, সমৰ্থনটো পাব লাগিব নহয়, সমৰ্থনটো অসমৰ টীমটোৰ কাৰণে দাবী উত্থাপন কৰিলে হয়, কিন্তু বাকীবিলাক ৰাজ্যৰ ক্ৰিকেট বোৰ্ডৰ পৰা সেই সমৰ্থনটো পাব লাগিব নহয়, যে হয় অসমৰ টীমৰ পৰা পাব লাগে, সেই মোহৰ মাৰিব লাগিব, BCCIয়ে সেই কথাটোত মোহৰ মাৰিব লাগিব। কিন্তু কি হ'ল যে সমৰ্থন তেনেকৈ নাপালে যেনেকৈ পাব লাগিছিলে, অসমৰ টীমৰ ক্ষেত্ৰত সমৰ্থন সিমান নাপালে বাকীবিলাক ৰাজ্যৰ ক্ৰিকেট বোৰ্ডৰ পৰা আৰু বিভিন্ন লোকৰ পৰা সেই সমৰ্থনটো নাপালে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ এই দলটোৰ ক্ষেত্ৰত। আৰু এটা কথা আহি পৰে, সেইটোৱে কথা, আৰু কিছুমান এনেকুৱা যোগ্যতা থাকে যাৰ বলত 10 নম্বৰ টীমটো হ'ব পাৰিলেহেঁতেন নৰ্থ ইষ্ট, কিন্তু সেই যোগ্যতাখিনি নৰ্থ ইষ্ট বা অসমৰ নাই বুলি ভবা হৈছে। কি এনে যোগ্যতা নাই, কাৰণ প্ৰদৰ্শন আপোনালোকে যদি চায় এতিয়া ৰাজ্যিক পৰ্যায়ত অসমৰ প্ৰদৰ্শন কেনেকুৱা বা উত্তৰ পূৰ্বাঞ্চলৰ দলসমূহৰ প্ৰদৰ্শন কেনেকুৱা, সেয়া মেঘালয়ে হওক, ছিকিমেই হওক, এই দলসমূহে, ত্ৰিপুৰাই হওক বা এনেকুৱা দলসমূহে ৰাজ্যিক পৰ্যায়ত কেনেকুৱা প্ৰদৰ্শন কৰিছে, সেইটোৰ ওপৰত আটাইতকৈ গুৰুত্বপূৰ্ণ কথা নিৰ্ভৰ কৰে। এতিয়া চালে যে নৰ্থ ইষ্ট বা অসমে ৰাজ্যিক পৰ্যায়ত প্ৰদৰ্শন ইমান উচ্চ নহয়, অসমতকৈ আৰু বহুত ভাল ভাল টীম আছে, ধৰক সেইফালে সৌৰাষ্ট্ৰ ফালৰ টীম আছে, ধৰক গুজৰাটৰ ফালৰ টীম আছে, এনেকুৱা বহুত ধৰণৰ টীম আছে যি অসমতকৈ বহুত উন্নতমানৰ প্ৰদৰ্শন কৰি আহিছে ৰাজ্যিক পৰ্যায়ৰ ক্ৰিকেটত প্ৰতি বছৰে, এবাৰেই নহয়, এবাৰ দুবাৰেই নহয়, প্ৰতিবাৰে অসমতকৈ ভাল প্ৰদৰ্শন কৰি আহিছে, আৰু অসম সেইফালে পিছ পৰি গ'ল সেই প্ৰদৰ্শনৰ ক্ষেত্ৰত চালে, আৰু প্ৰদৰ্শনৰ ক্ষেত্ৰত অসম সেইফালে পিছ পৰি থাকিলে, অসম টীম সেইফালে পিছ পৰি থাকিলে। যিটো আহমেদাবাদ, গুজৰাটৰ আহমেদাবাদ, তাততো দিবই লাগিব, কাৰণ বিশ্বৰ আটাইতকৈ ডাঙৰ ক্ৰিকেট ষ্টেডিয়াম, মোটেৰা ক্ৰিকেট ষ্টেডিয়াম আহমেদাবাদত বনালে, গতিকে সেইটোৱেতো এটা পাবই লাগিছিলে, আৰু তেওঁলোকৰ আগৰ টীমো আছে, গুজৰাট লায়ন্সৰ টীমো আছিলে, গতিকে তেওঁলোকে পোৱাটো প্ৰায় ফিক্সে আছিলে। 10 নম্বৰ টীমটো নৰ্থ ইষ্ট হয়নে নহয় তাৰ ওপৰত অলপ সন্দেহ আছিলে, আৰু সেই সভাখনত নৰ্থ ইষ্টক আওকাণ কৰি কাণপুৰক বেছি শ্ৰেয় দিয়া হ'ল, বেছি আগত ৰখা হ'ল নৰ্থ ইষ্টতকৈ, গতিকে নৰ্থ ইষ্টক আওকাণ কৰি কাণপুৰক দিয়া হ'ল, গতিকে 9 নম্বৰ টীমটো হ'ল আহমেদাবাদ আৰু 10 নম্বৰ টীমটো হ'ল কাণপুৰ। আৰু কাণপুৰ আৰু আহমেদাবাদ বুলি শুনা গৈছে বৰ্তমান সময় চোৱালৈকে IPLৰ দুটা টীম, আৰু এই দুটা টীম 21 চনত খেলাৰ কথা আছিলে, কিন্তু 21 চনত যিহেতু মেগা অকশ্যন অনুষ্ঠিত নহয়, গতিকে 2022 চনত হয়তো মেগা অকশ্যন অনুষ্ঠিত হ'ব,
গতিকে 2022 চনলৈ পিছুৱা হ'ল যিটো 10টা টীমৰ যিটো শ্বেডিউল আছিলে 10টা টীমৰ খেলাৰ কথা আছিলে সেইটো 2022 চনলৈ পিছুৱা হ'ল গতিকে আপোনালোকে পুৰণা ভিডিঅ'টোত গৈ পেলাই যাতে আকৌ সেইখিনি একেখিনি কথাকে নকয় একেখিনি কথাকে কৈ আছে যে এইটো ভুল হৈছে কিবাকিবি মই কমেণ্ট ছেকশ্যনটো বন্ধ কৰি দিম তাৰ সেই ক্ষেত্ৰত যাতে আপোনালোকে ক'ব নোৱাৰেগৈ তাত গৈ পেলাই আৰু নতুনকৈ মই বনায়ো দিছোঁ এটা গতিকে সেই ক্ষেত্ৰত আপোনালোকে ইমান চিঞৰ বাখৰ কৰিবলগীয়া কথা নাই বা ইমান ভুল হৈছে বুলি ক'বলগীয়া কথা নাই কেতিয়াবা কিছুমান বাতৰি সলনিও হৈ যায় আৰু বৰ্তমান সময়ত আবেলি হৈছে ময়ো চাহত ধৰিছোঁ আৰু ইণ্ডিয়ান টীমৰ যদি কথা ক'বলৈ যাওঁ সেইটো বাৰু পাছৰ কথা আমি সেইটো এৰিলোঁ কিয় অসম টীমে নাপালে অত্যন্ত দুখজনক কথা শুনিলেতো বেয়া লাগিবই অসমীয়া হিচাপে অসমবাসী হিচাপে আৰু ভাৰতীয় টীমৰ প্ৰদৰ্শনলৈ যদি আপোনালোকে চায় ইমান ভাল হোৱা নাই এইখন টেষ্টত ইমান ভাল হোৱা নাই মই একেবাৰে খেলখন শেষ হ'লেহে এটা ভিডিঅ' আনিম তাৰ ওপৰত আৰু আজিলৈ এই ভিডিঅ'টো ইমানটা সমাপ্ত কৰিছোঁ মন চন ভাল নহয় ইণ্ডিয়ান টীমৰ প্ৰদৰ্শনো ভাল নহয় সেইফালে অসমেও নাপালে গতিকে যি হ'লেও এই ভিডিঅ'টো ইমানটা সমাপ্ত কৰিলোঁ যদিহে আপোনালোকে তথ্যখিনি ভাল বুলি ভাবিলে যোগাত্মক বুলি ভাবিলে তেন্তে এটা লাইক দিব শ্বেয়াৰ কৰিব বিশেষকৈ ক্ৰিকেট ভাল পোৱা আৰু চোৱা লোকসকললৈ শ্বেয়াৰ কৰিব আৰু মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ লগত আপোনালোকে আপডেটেড হৈ থাকিব পাৰে তেতিয়ালৈকে মই বিদায় মাগিছোঁ ধন্যবাদ।